নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ব্ৰেডৰ এটা ৰসমলাই। আমৰ ছিজন, যিহেতু আমৰ ছিজনত যদি আমৰে একো নবনাওঁ তেতিয়াহ'লে কেনেকুৱা কথা হ'ব পাৰে নহয় জানো। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ বহুতেই ধুনীয়া এটা ৰসমলাই, যিটো ৰসমলাই আপুনি ঘৰতে বনাই পেলাই খাব পাৰিব। এই ভয়ংকৰ গৰমত ঠাণ্ডা ঠাণ্ডা কিবা খাবলৈ পালে অলপ বেছিয়ে ভাল লাগি যায় নহয় জানো। কিন্তু আইচক্ৰীম বনাই খাবলৈ হ'লে বহুত সময় লাগি যায় আইচক্ৰীমটো জমাবৰ কাৰণে, কিন্তু আপোনালোকে এইটো লগতে বনাই লগতে খাব পাৰিব। আজিৰ এই ৰসমলাইটো বনাবৰ কাৰণে মই গাখীৰ লৈ লৈছোঁ। প্ৰথমতে আধা লিটাৰ গৰুৰ গাখীৰ লৈ লৈছোঁ। গৰুৰ গাখীৰ জেগাত আপোনালোকে পেকেট গাখীৰো ল'ব পাৰে, কিন্তু গাখীৰখিনি মোৰ ঠাণ্ডা আছিলে, মানে প্ৰথমতে ৰাতিপুৱাই গৰম কৰি পেলাই ফ্ৰিজত থৈ দিয়া আছিলে। ঠাণ্ডা গাখীৰ লৈ লৈছোঁ মই। গাখীৰখিনিত মই এতিয়া 10 টকীয়া দামৰ যোনটো গাখীৰৰ পেকেট আহে নহয়, সেই পেকেটটো 1.5 পেকেট গাখীৰ এড কৰি দিম, মানে 1 পেকেট এড কৰি পেলাই আধা পেকেট আৰু এড কৰি দিম। ভালদৰে মিলাই ল'ম। আধা লিটাৰ গাখীৰ কাৰণে এইটো জোখৰ। যদি আপোনালোকে বেছিকৈ লয় গাখীৰ তেতিয়াহ'লে এই পেকেট গাখীৰৰ পৰিমাণটো অকণমান বেছি কৰি দিব। আনফালে মই অকণমান কেশৰ ভিজাই পেলাই থৈ দিছিলোঁ, অকণমান গৰম গাখীৰত কেশৰটো ভিজাই পেলাই থৈ দিছিলোঁ ইয়াৰ ফ্লেভাৰটো দিবৰ কাৰণে। ইয়াৰ জেগাত আপোনালোকে ইলাচি পাউডাৰো দিব পাৰে। কেশৰটো যদি এনেকৈ গৰম গাখীৰত ভিজাই পেলাই থৈ দিয়ে তেতিয়াহ'লে ইয়াৰ কালাৰটোও আহি যায়, কিন্তু মোৰ তাত অকণমান কালাৰটো কমৰ নিচিনা দেখিলোঁ, সেইকাৰণে মই অকণমান ফুড কালাৰ এড কৰি দিছোঁ। একেবাৰে 1 ড্ৰপ এড কৰি দিছোঁ, মানে এটা ড্ৰপ এড কৰোঁতে ইয়াৰ কালাৰটো আহি গৈছে। এইটো আপোনালোকে স্কিপো কৰিব পাৰে, কিন্তু কালাৰটো দি দিলে মানে ৰসমলাই কালাৰটো আহি যায় আৰু দেখিবলৈও ভাল লাগে। ইয়াত মোৰ গাখীৰখিনি ৰেডি হৈ গ'ল। এতিয়া মই গাখীৰখিনি ছাইড কৰি পেলাই থৈ দিম বা ফ্ৰিজত থৈ দিম। আনফালে মই 2টা আম লৈ লৈছোঁ। আমকেইটা মিঠা চাইজৰ আম হয়, মানে মিঠা আম হয়। আপোনালোকে আমকেইটা কাটাৰ আগত চেক কৰি চাই ল'ব। যদি মিঠা হয় তেতিয়াহ'লে ইয়াত চেনি পৰিমাণটো কমাই দিলেও হ'ব। যদি অকণমান টেঙা ধৰণৰ হয় বা মিঠাটো কম থাকে তেতিয়াহ'লে ইয়াত চেনি পৰিমাণটো বেছি দিব। ইয়াত মোৰ আমখিনি মিঠা আছিলে। আমখিনি মই কাটি ল'ম। আমটো কাটি পেলাই আপোনালোকে এনেকৈ নাকাটি পেলাই বাকলি গুচাই পেলাইও কাটি ল'ব পাৰে। আমখিনি আমি এটা কাটি পেলাই মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰিম, কিন্তু এনেকৈ যদি আমখিনি কাটি লওঁ নহয়, আমটো মানে উলিয়াবলৈ সহজ হৈ যায়, বাকলিৰ পৰা একেবাৰে সহজতে ওলাই যায়। এতিয়া মই এনেদৰে কাটি পেলাই আমখিনি মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি ল'লোঁ, আৰু 2টা আমৰ কাৰণে মই 2 চামুচ চেনি এড কৰি দিছোঁ। মোৰ আমটো যিহেতু বহুতেই মিঠা আছিলে, সেইকাৰণে যদি মিঠা পৰিমাণটো কম থাকে তেতিয়াহ'লে আপোনালোকে চেনি অলপ বেছিকৈ এড কৰিব লাগিব, বা যদি মিঠাটো বেছি ভাল পায় তেতিয়াহ'লে মিঠা পৰিমাণটো আৰু মানে নিজৰ জোখ অনুসৰি এড কৰিব পাৰে। ইয়াত মই 2 চামুচ চেনি এড কৰিছিলোঁ। 2 চামুচত মই অকণ কমৰ নিচিনা পাই আধা চামুচ চেনি আৰু এড কৰি দিলোঁ। এতিয়া মই এইখিনি ইয়াত মই পানী গাখীৰ একো নিদিয়াকৈ একদম ডাইৰেক্ট চেনি আৰু আমখিনি পিচি ল'লোঁ। যদি অকণমান গোটা গুটি থাকি যায় কোনো কথা নাই। এতিয়া মই গাখীৰখিনিত আমখিনি এড কৰি দিলোঁ। এড কৰি পেলাই ভালদৰে মিলাই ল'ম। আম এড কৰাৰ পিছত চামুচ দি মিলাই নিদিব, আৰু চামুচৰ জেগাত পৰাপক্ষত ঘুটনি এটা লৈ ল'ব, কাৰণ ঘুটনি দি যদি মিলাই নহয় তেতিয়াহ'লে ভালদৰে মিহলি হৈ যায়। আৰু আমখিনি মিলোৱাৰ পিছত মই গাখীৰখিনি ছাইড কৰি থৈ দিলোঁ, বা ফ্ৰিজত থৈ দিব। ফ্ৰিজতে থৈ দিব, পৰাপক্ষত ঠাণ্ডা হ'লে বেছি ভাল লাগে। আনফালে মই ব্ৰেড লৈ লৈছোঁ। ব্ৰেডৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি ল'ব পাৰে। মই ব্ৰেডকেইটা এনেকৈ এটা গিলাচ দি পেলাই মাজত কাটি ল'ম। গিলাচৰ জেগাত বাতিও লৈ ল'ব পাৰে, বা কাটাৰো লৈ ল'ব পাৰে, কিন্তু এনেকৈ পেলাই যদি কাটি লয় নহয় দেখিবলৈ বহুতেই ভাল লাগে। আৰু ইয়াৰ জেগাত আপোনালোকে চুকীয়াকৈও কাটি ল'ব পাৰে। আৰু যোনখিনি আমাৰ ব্ৰেডৰ ছাইডখিনি আছিলে সেইখিনিও মই পেলাই নিদিওঁ, সেইখিনিও থৈ দিম। সেইখিনি দি আপোনালোকে ব্ৰেড ক্ৰাম্ব বনাই ল'ব পাৰে। আৰু ইয়াত মোৰ ব্ৰেডৰ পিচকেইটা ৰেডি হৈ গ'ল। আনফালে মোৰ এইখিনি ক্ৰীম আছিলে, যোনটো ব্ৰিফ ক্ৰীম আছিলে। মই কেক বনাওঁ যিহেতু, ইয়াত মোৰ ক্ৰীমখিনি আছিলে কাৰণে ক্ৰীমখিনিকে মই লৈ লৈছোঁ, কিন্তু ইয়াৰ জেগাত আপোনালোকে চুজি, নাৰিকল আৰু মানে মিল্ক পাউডাৰৰ পুৰটো বনাই ল'ব পাৰে, যেনেকৈ আমি পাটিচেপেটা পিঠাৰ কাৰণে বনাওঁ ঠিক তেনেধৰণে। আনফালে মোৰ ইয়াত ক্ৰীম আছে যিহেতু মই সেইটো বনাই দেখুওৱা নাই, কিন্তু যদি আপোনালোকক তাৰ ৰেচিপি লাগে মই আনি দিম জৰুৰ। এতিয়া মই এটা কেক টিন লৈ লৈছোঁ। কেক টিনৰ জেগাত আপোনালোকে প্লেটো ল'ব পাৰে। কেক টিনটোত মই ব্ৰেডৰ যোনকেইটা পিচ আছিলে পিচকেইটা এড কৰি দিম। প্ৰথমতে এটা এটাকৈ পিচ এড কৰি দিছোঁ, আৰু আনটো পিছত মই 1 চামুচ ক্ৰীম লগাই ল'ম। ক্ৰীমটো এনেদৰে সানি পেলাই সিটো পিছৰ ওপৰত এড কৰি দিম, মানে যেনেকৈ আমি বাৰ্গাৰ বনাওঁ নহয় ঠিক তেনেধৰণে আমি ইটোৰ ওপৰত সিটো এড কৰি দিম। আৰু ইয়াত মই চেম প্ৰচেছত গোটেইকেইটা মানে ব্ৰেড ৰেডি কৰি ল'লোঁ। ব্ৰেডৰ ৰসমলাই এনেকৈ যদি আপোনালোকে ক্ৰীম দিয়ে নহয় খাবলৈ বহুতেই বেছি ভাল লাগে। পৰাপক্ষত আপোনালোকে ফ্ৰেছ ক্ৰীম কিনি লৈ পেলাই এইটো বনাই ল'ব পাৰে, যেনেকৈ নৰ্মেল দোকানত পায় নহয় ফ্ৰেছ ক্ৰীম। অকণমান ব্ৰিফ কৰি দিলে বা ঘুটনি এডাল দি ঘুটি দিলেও ক্ৰীমটো হৈ যায়। বহুত বেছিকৈ টাইটকৈ মানে ঘুটিও ল'ব নালাগে, মানে ক্ৰীমটো একদম পূৰা টাইট কৰিও ল'ব নালাগে। ফ্লেভাৰৰ কাৰণে তাত ভেনিলা এচেঞ্চো দিব পাৰে বা বেলেগ কিবা এচেঞ্চো দি দিব পাৰে, কিন্তু মোৰ তাত ক্ৰীম যিহেতু আছিলে ক্ৰীমখিনি বৰবাদ নাযাওক বুলি মই এনেদৰে বনাই ল'লোঁ। আৰু ইয়াত মোৰ ব্ৰেডৰ পিচকেইটা ৰেডি হৈ গ'ল, মানে তিনিওটাতে ভিতৰতে ক্ৰীম লগাই ল'লোঁ মই। আৰু এতিয়া মই যোনখিনি আমি গাখীৰ ৰেডি কৰি ৰাখিছিলোঁ সেই গাখীৰখিনি ওপৰৰ পৰা এড কৰি দিম।
এই ৰেচিপিটোক আপোনালোকে কি নাম দিব মই হলে মেংগো ৰসমলাই দিছোঁ আপোনালোকে ব্ৰেড ৰসমলাই বুলিও ক'ব পাৰে বহুতে টেষ্টি হয় একেবাৰে কম সময়তে বনাব পাৰি আৰু শৰীৰৰ কাৰণেও ভাল এনেকুৱা একদম ভয়ংকৰ গৰমত যেতিয়া কিবা ঠাণ্ডা ঠাণ্ডা খাবলৈ পায় আইচক্ৰীমটোতো বনালে বহুত সময় লাগি যায় কিন্তু আইচক্ৰীমটো অকণমান হ'লেও ক্ষতি কৰে কিন্তু এনেকুৱা ৰেচিপিবোৰে অকণো ক্ষতি নকৰে ওপৰৰ পৰা মিহিকৈ কাটা মেংগো এড কৰি দিছোঁ ইয়াৰ জেগাত ড্ৰাই ফ্ৰুটছো এড কৰিব পাৰে আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে লগতে এই ভিডিঅ'টো ট্ৰাই কৰি এবাৰ চাবচোন কেনেকুৱা হৈছে আৰু মোক আহি জনাবহি এবাৰ ট্ৰাই কৰিলে 100% গেৰাণ্টি ভাল পাব